আপুনি চাই আছে বিয়লিৰ খবৰ। বিদ্রোহী শক্তির আক্রমণত নিহত বার্মিজ আর্মির ব্রিগেডিয়ার জেনেরেল আং জাও লিন। এয়া হৈছে ব্রিগেডিয়ার জেনেরেল আও জাও লিন নিহতর খবর। বার্মিজ আর্মির এওঁ ব্রিগেডিয়ার আৰু নিহত ব্রিগেডিয়ার জেনেরেলর মৃতদেহ বার্মিজ আর্মির হাতত গতাই দিবলৈ বিদ্রোহী শক্তি এম এন ডি এ এ বিচাৰিছে যদিও কোনো সঁহাৰি জনোৱা নাই বার্মিজ সেনাৰ কর্তৃপক্ষই। ককাং ৰিজনৰ 12 নম্বৰ লাইট ইনফ্রান্ট্রির ব্রিগেডিয়ার জেনেরেল নিহত লিন। আমি পুনৰবাৰ জনাইছো ককাং ৰিজনৰ 12 নম্বৰ লাইট ইনফ্ৰেণ্টিৰ ব্ৰিগেডিয়াৰ জেনেৰেল হয় নিহত লিন। ইতিমধ্যে বিদ্ৰোহী আৰু বাৰ্মিজ সেনাৰ মাজত যুদ্ধ পূৰ্ণগতিত চলি আছে আৰু বিদ্রোহী শক্তিয়ে এখনৰ পাছত আন এখন জিলা তাত দখল কৰি গৈ আছে। ম্যানমাৰৰ কেইবাখনো ৰাজ্য কেইবাখনো জিলা দখল কৰি গৈ আছে আৰু বিদ্রোহী শক্তিৰ ওচৰত ইতিমধ্যে ম্যানমাৰ সেনাৰ যি সামৰিক শাসক বুলি কোৱা হৈছে সেই সামৰিক শাসকৰ সেনাবাহিনীৰ বহুতেই আত্মসমৰ্পণ কৰিছে, বহু লোক নিহত হৈছে আৰু ইয়াৰ মাজতেই বিদ্রোহী শক্তিৰ আক্ৰমণত নিহত হৈছে বাৰ্মিজ আৰ্মিৰ ব্ৰিগেডিয়াৰ জেনেৰেল আং জাও লিন। নিহত ব্ৰিগেডিয়াৰ জেনেৰেলৰ মৃতদেহ বার্মিজ আর্মির হাতত গতাই দিবলৈ বিদ্রোহী শক্তি এম এন ডি এ এ বিচাৰিছে যদিও কোনো সঁহাৰি জনোৱা নাই বার্মিজ সেনাৰ কর্তৃপক্ষই। ককাং ৰিজনৰ 12 নম্বৰ লাইট ইনফ্ৰেণ্টিৰ ব্ৰিগেডিয়াৰ জেনেৰেল নিহত লিন। বিশিষ্ট সাহিত্যিক তথা বিশিষ্ট বুদ্ধিজীৱী হোমেন বৰগোহাঁইৰ 92 সংখ্যক জন্মদিনৰ লগত সংগতি ৰাখি আজি প্ৰদান কৰা হয় 2023 বৰ্ষৰ সাহিত্যিক বঁটা আৰু সাহিত্যিক পেঞ্চন। ৰাজ্যৰ 23 গৰাকী সাহিত্যিকলৈ আগবঢ়োৱা হৈছে এই বঁটা। প্ৰতিমাহে 8,000কৈ লাভ কৰিব পেঞ্চন। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত প্ৰদান কৰা হয় এই বঁটা। অনুষ্ঠানত উপস্থিত আছে বা থাকে শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগু। মুখ্যমন্ত্ৰীৰ নতুন লোকসেৱা ভৱনত অনুষ্ঠিত হয় এই অনুষ্ঠান। সিহনাৰ দুখন উল্লেখযোগ্য কবিতা পুথি হল বুকগত ৰসকেলিৰ ধুন, মি আলয়া আউৰি ঘৰে হল প্ৰবন্ধ সংকলন অসম বুৰঞ্জীৰ ৰূপকথা আৰু অসমীয়া সাহিত্য সংস্কৃতি সমীক্ষা। শ্ৰী বগেন গগৈ ধেমাজি। বিশিষ্ট সাহিত্যিক হোমেন বৰগোহাঁই দেৱৰ 99% জন্ম দিৱস আৰু 2023 বৰ্ষৰ সাহিত্যিক পেঞ্চন প্ৰদান অনুষ্ঠান আজি ৰাজ্যৰ উচ্চ শিক্ষা বিভাগে অনুষ্ঠিত কৰিছে। আজীৱন কৰ্মযোগী অসমীয়া সাহিত্য জগতৰ অগ্ৰণী স্মৃতপজ্ঞ হোমেন বৰগোহাঁই দেৱৰ প্ৰতি মই গভীৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ। অসম চৰকাৰে প্ৰদান কৰা সাহিত্যিক পেঞ্চন আমি তেখেতৰ উপজাদিন অৰ্থাৎ আজি 7 ডিচেম্বৰত প্ৰদান কৰাৰ বাবে সিদ্ধান্ত লৈছিলোঁ। 2023 বৰ্ষৰ বাবে ৰাজ্য চৰকাৰে 23 গৰাকী বিশিষ্ট সাহিত্যিকলৈ সাহিত্যিক পেঞ্চন আগবঢ়াইছে। সাহিত্যিক প্ৰাপকসকল হ'ল বাস্কা জিলাৰ সীতাৰাম বসুমতাৰী, কাছাৰ জিলাৰ শ্ৰীযুতা জয়াদেৱ আৰু চম্পালাল সিনহা, শোণিতপুৰ জিলাৰ দিলীপ কুমাৰ বৰুৱা আৰু শ্ৰী জ্ঞান বাহাদুৰ ছেত্ৰী তথা ডিব্ৰুগড় জিলাৰ শ্ৰী মোহন সোণোৱাল দেৱৰ সৃষ্টিৰাজীয়ে সাহিত্যৰ ভঁৰাল চহকী কৰিছে। মই সাহিত্যিক পেঞ্চন প্ৰাপ্ত প্ৰতিগৰাকী স্বনামধন্য সাহিত্যিকৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ। আজি 4 দিনত ভৰি দিলে সদৌ অসম অপ্ৰাদেশীকৃত শিক্ষক কৰ্মচাৰী সন্থাৰ অনিৰ্দিষ্টকালীন অনশন কাৰ্যসূচীয়ে। পদ প্ৰাদেশিকীকৰণৰ দাবীত মহানগৰীৰ সচলত অনশন কাৰ্যসূচী অব্যাহত ৰাখিছে অপ্ৰাদেশীকৃত শিক্ষক কৰ্মচাৰী সন্থাই। অনশন অব্যাহত ৰখাৰ ফলত অসুস্থ হৈ পৰিছে কেইবাগৰাকী প্ৰতিবাদী শিক্ষক। শীঘ্ৰে প্ৰাদেশিকী আইনৰ সংশোধন ঘটাই বঞ্চিত শিক্ষক কৰ্মচাৰীসকলৰ পদ প্ৰাদেশিকীকৰণ কৰিবলৈ ৰাজ্য চৰকাৰলৈ দাবী জনায় প্ৰতিবাদী শিক্ষকসকলে। প্ৰতিবাদস্থলীত মুখ্যমন্ত্ৰী আহি আইন সংশোধন কৰিব বুলি ৰাজহুৱা প্ৰতিশ্ৰুতি নিদিয়ালৈকে অনশন কাৰ্যসূচী চলাই নিয়াৰ হুংকাৰ দিছে প্ৰতিবাদী শিক্ষকসকলে। উদ্ধাৰ এই যিখিনি শিক্ষক কৰ্মচাৰী 20-30 বছৰ বিনা বেতনে শিক্ষকতা কৰি 400 শিক্ষকে আত্মহত্যা কৰাৰ পিছত 2,000ৰো অধিক শিক্ষকে বিনা বেতনে অৱসৰ লোৱাৰ পিছত বা 2-3 হাজাৰ শিক্ষকে চিকিৎসাৰ অভাৱত মৃত্যু হোৱাৰ পিছত আমি এতিয়া চৰম মুহূৰ্তত
আমাক চৰকাৰখনে অন্যায় কৰিছে। কিন্তু 2022 চনৰ 20 অক্টোবৰৰ দিনা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগত যেতিয়া আমি আলোচনাত বহিছিলোঁ, শিক্ষামন্ত্ৰী মহোদয় আছিল, তেখেতে কিন্তু সেই কথাখিনি শিক্ষামন্ত্ৰী মুখ্যমন্ত্ৰী মহোদয়ৰ সন্মুখত বহি আমি আলোচনা কৰি থাকোঁতে তেখেতে কিন্তু এটা শব্দও নোকোৱাকৈ তেওঁ বহি আছিল আৰু তেখেতে শুনি আছিল মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাক দিয়া প্ৰতিটো আশ্বাস আৰু প্ৰতিটো প্ৰতিশ্ৰুতিৰ কথা তেওঁ শুনি আছিল। গতিকে মই অনাগত দিনত শিক্ষামন্ত্ৰী মহোদয়কো অনুৰোধ কৰিম আমাক শিক্ষকসকলক আত্মহত্যা কৰিবলৈ বাধ্য কৰোৱা বা প্ৰৰোচিত কৰা ধৰণৰ কথা আপুনি আৰু কোনোদিন প্ৰচাৰ মাধ্যমত নক'ব। পেঞ্চনাৰ হিতাধিকাৰীৰ পৰা উৎকোচ লৈ চাকৰিৰ পৰা নিলম্বন হ'ল শিৱসাগৰৰ ভাৰপ্ৰাপ্ত কোষাগাৰ বিষয়া। সময়মতে কাৰ্যালয়ত উপস্থিত নথকা, কৰ্তব্যৰত অৱস্থাত পুৰাশক্ত হৈ থকা অপৰাধত নিলম্বন সঞ্জীৱ বৰাক। পুৰাশক্ত অৱস্থাত কাৰ্যালয়ত কৰায়ত্ত হৈছিল সঞ্জীৱ বৰা। কিছুদিন পূৰ্বে কাৰ্যালয়ত কাম কৰি থকা অৱস্থাত বিষয়াগৰাকীক শিৱসাগৰৰ জিলা আয়ুক্তই হাতেলতে কৰায়ত্ত কৰিছিল। নিলম্বিত সঞ্জীৱ বৰা শিৱসাগৰ জিলা পৰিষদৰ মুখ্য গাণনিক বিষয়া হিচাপেও কৰ্মৰত আছিল। শিৱসাগৰৰ জিলা আয়ুক্তৰ তদন্তৰ পিছতে বিষয়াগৰাকীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা হিচাপে নিলম্বন কৰা হৈছে। শিৱসাগৰ জিলা পৰিষদৰ মুখ্য গাণনিক বিষয়া সঞ্জীৱ বৰাক আজি অসম চৰকাৰৰ এক বিশেষ নিৰ্দেশনা অনুসৰি নিলম্বন কৰা হৈছে। এইগৰাকী সঞ্জীৱ বৰা শিৱসাগৰ কোষাগাৰ বিষয়া হিচাপেও কৰ্মৰত আছিলে। শিৱসাগৰ ট্ৰেজাৰী অফিচাৰ সঞ্জীৱ বৰাক আচলতে সঞ্জীৱ বৰাই বিভিন্ন সময়ত কৰ্তব্য অৱস্থাত হোৱাশক্ত হৈ থকা আৰু পেঞ্চনাৰ সেইধৰণে বিভিন্নজনৰ ব্যৱসায়ী সংক্ৰান্তীয় কাম কাজ আদিৰ ধৰণৰ বিল পাছ কৰাৰ নামত, পেঞ্চনাৰসকলৰ বিল পাছ কৰাৰ নামত তেওঁ ধন দাবী কৰি অহাৰ অভিযোগ উত্থাপন হৈছিলে বিগত কেইবামাহ ধৰি, আৰু কৰ্তব্যৰত অৱস্থাত সুৰাপান কৰাৰ অভিযোগ আছিলে। সেইদৰে যোৱা 8 নৱেম্বৰতো খোদ জিলা আয়ুক্ত আদিত্য বিক্ৰম যাদৱে সেই সন্দৰ্ভত নিজেই আচলতে তদন্ত কৰিছিলে আৰু তেওঁ সুৰাশক্ত অৱস্থাত আচলতে পাইছিলে আৰু তাৰ পিছতে তেওঁক নিলম্বনৰ প্ৰক্ৰিয়া চলিছিলে, এই অভিযোগ উৰ্ধতন কৰ্তৃপক্ষলৈ প্ৰেৰণ কৰিছিলে আৰু তাৰপিছতে অসম চৰকাৰে আজি এক বিশেষ নিৰ্দেশনা অনুসৰি সঞ্জীৱ বৰাক নিলম্বন কৰিছে। মোৰ কাষত বৰ্তমান আছে শিৱসাগৰ অনুসূচিত জাতি ছাত্ৰ সন্থাৰ মৃদুল দাস আছে। মই ক'ম কি ক'ব, আচলতে বিভিন্নজন গ্ৰেপ্তাৰো হৈছে এনেধৰণৰ কাম কাজত, তাৰপিছতো কিন্তু ওৰ পৰা নাই, শিৱসাগৰত যি পদক্ষেপ লৈছে কি ক'ব? চাওক, অসম চৰকাৰে প্ৰতি সময়তে তৎপৰতা বৃদ্ধি কৰিছে। অসম চৰকাৰে এনেকুৱা দুৰ্নীতি এই পইণ্ট যিসকল অফিচাৰ আছে বা বিভাগীয় কৰ্মচাৰী আছে সেইসকলক প্ৰতি সময়তে হাত দঙাই আছে। তথাপিও এই শিৱসাগৰৰ গাণনিক বিষয়া হিচাপে থকা জিলা পৰিষদৰ এই জিলা পৰিষদৰ অফিচৰ পৰাই সমাজ জীৱনৰ প্ৰতিটো কামে, গ্ৰাম্য অঞ্চলৰ প্ৰতিটো কামেই ইয়াৰ পৰা হয়। তাৰপিছতো ইয়াত যদি আপুনি ঠিকাদাৰে হওক বা বিভিন্নজন অহাৰ পিছত যি অভিযোগ আছিলে, শিৱসাগৰ জিলা আয়ুক্ত মহোদয় তৎপৰতাত, আয়ুক্ত মহোদয় শিৱসাগৰ জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাৰ তৰফৰ পৰা ধন্যবাদ জনাইছো, তেখেতে যি তৎপৰতাত এই সুৰাশক্তিয়ে হওক বা তেখেতে যি উৎকোচ লোৱাৰ ক্ষেত্ৰতে হওক, যি ক্ষেত্ৰতে নহওক বা জনসাধাৰণক তেখেতে যিদৰে সদায় বিমুখ কৰি কৰি আছিলে তাৰ ওপৰত যে তৎপৰতা কিবা কৰি যে আয়ুক্ত মহোদয় যে অসম চৰকাৰলৈ প্ৰেৰণ কৰাৰ ওপৰত ভিত্তি কৰি তেখেতক যে নিলম্বন কৰিলে, তাৰ কাৰণে আমি আয়ুক্ত শিৱসাগৰ জিলা আয়ুক্ত মহোদয়ক বহুত বহুত ধন্যবাদ জনাইছো আৰু সমাজ জীৱনৰ লগত জড়িত থকা আৰু বিভিন্ন বিভাগত আৰু এনেকুৱা কৰ্মৰত অৱস্থাত মাদক দ্ৰব্য সেৱন কৰা কৰ্মৰত অৱস্থাত তেখেতে উৎকোচ লোৱা তেনেকুৱা বিষয়া যিমান আছে আয়ুক্ত মহোদয়ক আৰু তেখেতলোকৰ প্ৰতি পদক্ষেপ গ্ৰহণ কৰিবৰ কাৰণে আমি আহ্বান জনাইছো। হয়, এয়া আছিলে মৃদুল দাস আৰু এইধৰণে আচলতে শিৱসাগৰ যি জিলায়ুক্ত কাৰ্যালয়তো তেওঁ এইগৰাকী সঞ্জীৱ বৰাই মদ্যপান কৰি প্ৰৱেশ কৰা কাম কৰাৰ ধৰণৰ অভিযোগ আছিলে আৰু সেই তাৰ উচিত প্ৰমাণ লাভ কৰিছিলে খোদ জিলায়ুক্তগৰাকীয়ে আৰু তাৰ পিছতে আজি এই ধৰণৰ পদক্ষেপ ল'লে, যাৰ বাবে বিভিন্নজনে তেওঁৰ এই ধৰণৰ পদক্ষেপৰ প্ৰতি সমৰ্থন জনাইছে। এইবাৰ কোকৰাচাৰত আৰক্ষীৰ এনকাউণ্টাৰ, হত্যাত অভিযুক্ত অপৰাধীলৈ আৰক্ষীৰ গুলীচালনা, আৰক্ষীৰ গুলীত আহত হত্যাকাৰী শম্ভু কাহাৰ। পশ্চিমবংগৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল শম্ভু কাহাৰক 1 ডিচেম্বৰত কোচবিহাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল। শম্ভুৰ বিৰুদ্ধে থানাত আছে বহুকেইটা গোচৰ। তপন চক্ৰৱৰ্তী নামৰ অৱসৰপ্ৰাপ্ত অভিযন্তাক হত্যা কৰিছিল শম্ভুৱে। শম্ভুৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছিল তপন চক্ৰৱৰ্তীৰ পত্নীও। ভৰিত গুলীবিদ্ধ শম্ভু কাহাৰক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়।
আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি পাবি দেলুৱাৰ নমস্কাৰ।